কোন জায়গা ফুরিব আহিছিল কিয় আহিছিল কি নাম টিউট ঘর সঁচাকে কৈছে না ছোৱালীজনী ক'ৰ পৰা আনিছা পাঠশালাৰ পৰা কি নাম তোকে ভালকে গম নাপাওঁ যদি কিয় আনিছা তুমি কিয় আনিছা যদি ভালকে গমে নোপোৱা ফুৰিব আহিছে বুজিছোঁ কেনেকৈ তুমি আনিলা তুমি নামেই নাজানা হে কি আনি লগ পাইছোঁ কি কামত আনিছিলা সঁচা কথা কোৱা হে কি বেলেগ একো নাই তুমি নাম নাজানা নাম নাজানাকৈ কেনেকৈ আনিছা না কি ত্ৰিশু এনে নাম একদম ভালকৈ নামটো কোৱা তুমি সঠিক নামটো কোৱা গম নোপোৱা কিয় আনিছিলা গম নোপোৱা যদি যদি গম নোপোৱা কিয় আনিছিলা সেনেকুৱা অনা বস্তু নেকি ক'ত আনিছিলা ক'ত আনিছিলা ক'ত ইয়াতে মানে ক'ত জেগাটোৰ নাম কি কি কাম কৰা তুমি হে তুমি আৰ্মিত কাম কৰা তুমি আৰ্মিত কাম কৰি এনেকুৱা কাম কিয় কৰিছা তুমি অপৰাধ কৰা নাই বুলি কৈ আছা বুজি পাইছোঁ তেতিয়া নাম কিয় নাজানা কিয় তুমি তুমি যদি অপৰাধ কৰা নাই ছোৱালী এজনীৰ নাম কিয় নাজানা কিয় তুমি পাহৰি গৈছা তুমি পাহৰা নাই নামে তুমি পাহৰি গৈছা হে সেইটো কেনেকুৱা কথা আৰু ইমান বেয়া বিহেভ কৰি আছে ছোৱালীজনীয়ে কি কাৰণত কৰি আছে কিয় নাজানা তুমি ছোৱালী এটা লগত লৈ আহিছা নাম নাজানা অচিনাকি ছোৱালীক লৈ আহিছা লগত কি কাৰণত আনিছিলা কি উদ্দেশ্য আছিল তোমাৰ তেতিয়াহ'লে উদ্দেশ্য যদি নাই তুমি নাম নাজানা ছোৱালীক কিয় আনিছিলা হে কিয় আনিছিলা আনাৰ পিছত আৰু তাই ইয়াতে ৰখিছে ইয়াৰ পৰা নোযোৱা হৈছে নাযায় বোলে ঘৰত কিয় নাযায় গম নাপাওঁ কিয় কিয় এনেকৈ আছে মদ খুৱাইছা নেকি তুমি নাই মইতো মদ নাখাওঁ তুমি মদ নোখোৱা তাই কেনেকৈ তাই কিয় তেনেকুৱা কৰি আছে তেতিয়াহ'লে প্ৰব্লেম মইতো আগৰ পৰা লগ পোৱা নাই আজি প্ৰথম সেইটো কাৰণে এতিয়া মই গমেই পোৱা নাই হা তুমি যদি চিনিয়ে নোপোৱা লগে নোপোৱা কিয় আনিছা তুমি হিচাপত আহিছিলে